আজি 2024 শেষৰটো দিন, সেয়েহে আমি সকলোৱে লগে ভাগে এসাঁজ খাওঁ বুলি জেঠাইহঁতৰ ঘৰতে লগ হ'লোহি। মা, পাপা, ভণ্টি আৰু মামাহঁতৰ ঘৰৰ সকলো, জেঠাইহঁতৰ ঘৰৰ মই, হাজবেণ্ড আৰু আমাৰ ঘৰৰ সকলো অহা কথা আছিলে, খালি পাপাহে আহিলে। তাৰপাছতে এয়া মামাহঁতে হাঁহ কাটিছে আৰু এইফালে মাছ ফ্ৰাই কৰি আছে। তাৰপাছতে মই বোলো হাঁহৰ মাংসখিনি বনাওঁ, সেয়েহে ময়ো লাগি গ'লোঁ পূৰা কামত। আমি গধূলি সময়তে পালোঁগৈ, মামাহঁতে দিনৰ পৰা ইটো সিটো কৰিয়ে আছে। গৈ পেলাই নি আমি বোলো সেইকাৰণে লাগি ভাগি দিওঁ আৰু। এয়া জেঠাই মাছৰ জোলখিনি বনাই আছে। তাৰপাছত ইটো চৌকাত মই সেয়া হাঁহৰ মাংস বনাবলৈ লৈ আছোঁ। হাঁহৰ মাংস প্ৰায় এয়া হৈছেগৈ আৰু সকলোৱে মানে লাগি ভাগি এনেকৈ খালে ভাল লাগে। আমিও সকলোবোৰ অকলশৰীয়াই আৰু ঘৰে ঘৰে খালে সেই ফূৰ্তিটো নালাগে, সেইকাৰণে সকলোবোৰ মিলি আমি আগতেও এনেকৈ খাওঁ জেঠাইহঁতৰ চোতালতে। হাঁহৰ মাংস মোৰ হ'ল। তাৰপাছত এয়া সৰু আলুখিনি মই ধুনীয়াকৈ ফ্ৰাই কৰি আছোঁ। সৰু আলু এনেকৈ গোটাকৈ ফ্ৰাই কৰিলে খুব ভাল লাগে খাবলৈ। তাৰপাছত এয়া হৈয়ে গ'ল আৰু দেখিছেনে আমাৰ সৰু আলু। জেঠাই ভাতটো তুলি দিলে। তেনেকৈ আৰু আজি খানাটো আমি সকলোৱে মিলি খালোঁ, জুই চুই ফুৱালোঁ, খুব ফূৰ্তি লাগিলে। এয়া পাপৰ, বাদাম ভজা মামীয়ে ভিতৰতে কৰিলে এইখিনি, আৰু এয়া সকলোলৈকে ভাগ কৰি লৈছে। এয়া মাছৰ জোল, তাৰপাছত এয়া সৰু আলু ভাজি। এয়া আমি অকণমান ডান্সো কৰি দিলোঁ দেই, অকণমান ডান্সো কৰি দিছোঁ। তাৰপাছত খানা চানা খাই আৰু নতুনক আদৰিলোঁ, আৰু একেবাৰে 12টা বজাতহে খাইছোঁ দেই আমি খানা। একদম নতুন বছৰক আদৰিহে আমি খানা খাইছোঁ। এয়া আমাৰ জেঠাই ল'ৰা, এইফালে দাদা বৌ, আৰু দাদাই বৌক টানি আছে অকণমান নাচোঁ বুলি। বৌয়ে লাজ কৰিছে। তাৰপাছত আৰু উপায় নাপায় অকণমান নাচি দিলে আৰু এয়া নচা মেলা পাছতে আমাৰ খানা হৈ গ'ল। এয়া বাৰাণ্ডাতে গোটেইখিনিয়ে বহি খাই ল'লোঁ, আৰু খানাটো সঁচাকৈয়ে ধুনীয়া হৈছিলে দেই, সকলোৱে কৈছে। খোৱা বোৱাৰ পাছতে গোটেইখিনি এনেকৈ জুই ফুৱালোঁ চোতালতে বহি। আৰু এই বিশেষ দিনবোৰত সঁচাকৈ এনেকৈ লগে ভাগে খোৱাৰ আমেজটো সুকীয়া। ঘৰততো সকলোৱে খোৱা হয়েই ন, ঘৰত খাই মানে ভাল নালাগে, আৰু বিশেষকৈ আমাৰ মানুহো খুব কম, সেইকাৰণে সেই ফূৰ্তিটো নালাগে। এনেকৈ লগে ভাগে খোৱা ফূৰ্তিটো বেলেগ। তাৰপাছত মই, মা, ভণ্টি, পাপা এনেকৈ থাকিলোঁ জেঠাই ঘৰতে। বাকী হাজবেণ্ড, পাপা, দাদা বৌহঁত গ'লগৈ। আৰু আজিলৈ তেতিয়াহ'লে আহিছোঁ আৰু নতুন বছৰত আপোনালোক সকলোলৈকে বহুত বহুত মৰম।